পঞ্জাবৰ মুখ্যমন্ত্ৰীয়ে অসমলৈ নিৰ্বাচনী প্ৰচাৰৰ বাবে নহয় তেওঁ বিহু চাবলৈহে আহিছে। কাজিৰঙাত নিশা কটাব পৰা যায় নেকি? এই কথা বতৰাবোৰৰ কাৰণেহে তেওঁ আহিছে। নিশা নিৰ্বাচনী প্ৰচাৰ চলাই এই মন্তব্য কৰে অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী বিমল বৰাই। ইপিনে আপৰ প্ৰাৰ্থীগৰাকীয়ে মদৰ বটল বিলোৱা বুলিও অভিযোগ কৰে মন্ত্ৰী বিমল বৰাই। দিনৰ ভাগত কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ পিছত নিশা মৰাণৰ ৰাণীপথ আৰু সৰুপথাৰত নিৰ্বাচনী সভাতো অংশগ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে। অসমখনক আমি টুৰিষ্ট ডেষ্টিনেশ্যন হিচাপে আমি ইতিমধ্যে লাহে লাহে লৈ যাব বিচাৰিছোঁ। বিহুক আমি প্ৰমোট কৰিছোঁ। আমাৰ গড় হত্যা ৰোধ হৈছে। মাননীয় প্ৰধানমন্ত্ৰী কাজিৰঙালৈ আহি এনিশা কটাই তেওঁ ছেলফি মাৰি গোটেই পৃথিৱীক অসমৰ ঐতিহ্যপূৰ্ণ এই স্থানৰ বিষয়ে অৱগত কৰিলে। গতিকে এইসমূহ চাবৰ কাৰণে কোনোবা আহিব পাৰে, আৰু যিহেতু এতিয়া ইলেকশ্যন চলি আছে, ৰাজনৈতিক দলৰ নেতাসকলটোতো আহিবই। তেওঁৰ উদ্দেশ্য এইবিলাক নহয়, তেওঁৰ উদ্দেশ্য অসমৰ বিহু সময়ত বিহুখন চাব পৰা যায় নেকি, সেইকাৰণেহে আহিছে। আৰু কেনেবাকৈ কাজিৰঙাটো ইয়াত ইমান কটাব পৰা যায় নেকি, এই কথা বতৰাবিলাকৰ কাৰণেহে তেওঁ আহিছে। তেওঁ ইয়াতে কোনোবা ইলেকশ্যনত উঠিছে, সেই লৈ একো চিন্তাৰ তেওঁ বিষয় নহয়। আৰু যিবিলাক মানুহ উঠিছে, তেওঁলোকেতো গধূলি মই শুনিছোঁ বোলে মদৰ বটল বিলাই আছে। গতিকে মদৰ বটল যদি এতিয়াও, যিটো সময়ত ষ্টাৰ্টআপ ইণ্ডিয়া চলি আছে, মোদী ডাঙৰীয়া স্কিল ইণ্ডিয়াৰ কথা কৈছে, আমি আপোনাৰ ছেমি কণ্ডাক্টৰ আনিছোঁ, নিউ জেনেৰেশ্যনে টেকন'লজি মাধ্যমেৰে আগুৱাই গৈছে, আপোনাৰ চন্দ্ৰযান 3 পঠিয়াইছোঁ, আমাৰ সমাজখনৰ ল'ৰা ছোৱালীবিলাক সেই গতিকে আমি নিবৰ কাৰণে প্ৰয়াস কৰিছোঁ, তাৰ কাৰণে ইণ্ডাষ্ট্ৰি পলিচি আমি এমেণ্ড কৰিছোঁ, তাৰ কাৰণে ইনভেষ্টমেণ্ট আৰম্ভ হৈছে, এতিয়াও দেখিছোঁ ইয়াতে উঠা আপৰ মানুহজনে 2000 টকা গধূলি মত বিলাই আছে। গতিকে তেওঁলোকে নিউ জেনেৰেশ্যনক কোন পথেৰে নিব বিচাৰিছে আপোনালোকে জানেই, আৰু যিজন আহিছে তেওঁ বোলে এইটো ব্যৱস্থাৰ লগত খুব ভালেই, আৰু তেওঁলোকৰ যিজন নেতা, সেই নেতাজনটো হুৰা কেলেংকাৰীত সোমাই আছে। গতিকে আপ মানে হুৰা, কথাটো এতিয়াহে মই বুজি পাইছোঁ, এইফালে হুৰা, আমাৰ এফালেও গধূলি 2000 টকা দিয়ে বোলে বাগানবিলাকত, যিটো কাম কংগ্ৰেছে আগতে কৰিছিলে। কংগ্ৰেছে কৈছিলে যে হাতে ভোটা নাই দিলে কি ৰকম হ'ব, হামদেৰ আদমীকে ভোটা নাই দিলে কি ৰকম হ'ব, আৰু গধূলি আমাৰ 20 টকা চুলাই খুৱাই দিয়ে। আৰু কাৰণ হামদেৰ আদমী বুলি ক'লেতো আমাৰ পৱন সিং কাটৰকটো আমি বহুতবাৰ ভোট দিলোঁ, এটুৱা মুণ্ডা ডাঙৰীয়াক বহুতবাৰ ভোট দিলোঁ, কিন্তু আপোনাৰ এটুৱা মুণ্ডা ডাঙৰীয়া শালমাৰী বাগানৰ মুঢ়া লাইন, জংঘল লাইন, পুৰণি বজাৰ লাইন, ৰাধা গ্ৰাণ্ড লাইন, হাৰিয়া লাইনত কিয় কাৰেণ্ট নহ'ল, দিৰৈ বাগানত আপোনাৰ টিং লাইন, ভুৱা লাইন, উফুলীয়া বাগানত 28 নম্বৰ লাইন, মৰাণ বাগানত 25 নম্বৰ লাইন, নীলমণি বাগানত 22 নম্বৰ লাইন, 11 নম্বৰ লাইন, 17 নম্বৰ লাইন, ৰাজগড় বাগানত আপোনাৰ গিৰ্জা লাইন, ৰঙাবননী লাইন, কিমান কম, 67 লাখ মানুহৰ ঘৰত কিয় নহ'লে। গতিকে এনেকুৱা কথা বতৰাবিলাক নাই, আপ মানে হুৰা, হুৰা কেলেংকাৰী মুখ্যমন্ত্ৰী, হুৰা কেলেংকাৰী তেওঁলোকৰ মন্ত্ৰী, হুৰাত ডুবি থাকে আমাৰ এজন মুখ্যমন্ত্ৰী, আৰু এতিয়া যিজন উঠিছে তেওঁ হুৰাই বিলাই থাকে। মৰাণৰ পৰা ৰাজু মিশ্ৰৰ ৰিপৰ্ট, এনি ভাৰত 24।